Hi friends, welcome back to Boom Poultry Farming. আজি day 37 ইভিনিঙৰ ভিডিঅ' আপোনালোকক বনাইখিনি দেখুৱাব খুজিছোঁ। এইবিলাক গোটেই সোণালী মুৰ্গী হয় আৰু এইবিলাক চাব পাৰে গোটেই এক্টিভ, একো প্ৰব্লেম নাই। আৰু ড্ৰিংকাৰবিলাকতো মই পানী ফুলকৈ থৈ দিছোঁ আৰু ফিডাৰবিলাকতো মই দানাবিলাক ফুলকৈ থৈ দিছোঁ। এতিয়া মই ষ্টাৰ্টাৰ দানা ইউজ কৰি আছোঁ আৰু আপোনালোকেও এইদৰে ষ্টাৰ্টাৰ দানাটোৱে খুৱাই থাকক এইকেইদিন। আজি 37 দিন হ'ল ৰাতিৰ ভিডিঅ' মই বনাইখিনি আপোনালোকক দেখুৱাব খুজিছোঁ। আজি যিহেতু মোৰ 35 দিনতে ফল ফক্স ভেকচিনটো মাৰাৰ কথা আছিল, চ' মাৰা হোৱা নাই। আজিও মোৰ কিছুমান অসুবিধাৰ কাৰণে মই মাৰিব নোৱাৰিম। চ' মানে অসুবিধা মানে মোৰ এই মুৰ্গীটো ধৰি দিব লাগিব না, নহ'লে মোৰ ভেকচিন মাৰাত বহুত প্ৰব্লেম হয়। চ' অহাকালি ৰাতিপুৱা মই আমাৰ মাদাৰক কৈখিনি আমাৰ মায়ক আৰু ধৰবা দিম। তাৰপিছত মুৰ্গীটো মই আৰামছে এনেকুৱা বিজি মাৰিম ছাইডত, মানে ফল ফক্স ভেকচিনটো মই দিম আৰু অহাকালি 38ত দিম। মই 35ত দিব লাগিছিল মোৰ যি নেকি মই ডে চিৰিজ বনাই থৈ দিছিলোঁ। তথাপিও একো অসুবিধা নাই, ফল ফক্স ভেকচিনটো এইটো ঘাঁহৰহে না। আৰু অহাকালি মই মাৰিম এইবিলাকত। তাতো কিবা আছে, সোণালী মুৰ্গী আছে। এই সোণালী মুৰ্গী ইয়াতে 300টা আছে, এইবিলাকত চাব পাৰে। মুৰ্গীবিলাক চব ঠিকে আছে সোণালী মুৰ্গীটো। চ' আপোনালোকেও এইদৰে ফাৰ্মিং কৰক সোণালী মুৰ্গীবিলাক, আৰামছে মানে প্ৰফিট হ'ব আৰু আপোনালোকে যদি আৰু লোকেল মুৰ্গীও যদি পোহে, যদি আৰামছে ব্ৰিডিং কৰে থয়, যদি নমৰিলে লাভ, মৰিলে লছ। আৰু দানাবিলাক পূৰা মেইনটেইন কৰি খুৱাই থাকিলে হ'ল, নহ'লে দানাতে বেছি খৰচ গুচি গ'লে আৰু লাভ হোৱা যেন নাপাবে। চ' এইদৰে আপোনালোকে ফাৰ্মিং কৰি যাওক। আজি মই একো মেডিচিন দিয়া নাই আৰু দানাও চব অ'কে আছে আৰু পানীও অ'কে আছে। চ' এইদৰে আপোনালোকে ফাৰ্মিং কৰি যাওক। আৰু সৰুটো মই আৰু বেটছ বনাই আছোঁ, যদি ডাঙৰ কৰিম আকৌ চেম এইদৰে মই আকৌ এইটো ৰুমতে এৰিম। আৰু মই মাংসৰ কাৰণে যিহেতু এইটো পুহিছোঁ, চ' লোকেল মুৰ্গী মই পোহা নাই এইকেইদিন, লোকেল মুৰ্গীও মই পুহিম। চ' এইটো বেটছ মই গোটেই ডাঙৰ কৰি চেল কৰি লওঁ, তাৰপিছত লোকেলটো কৰিম এই চিৰিজটো। চ' থেংক ইউ ভিডিঅ'টো